নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে আপোনালোকক আসামিজ জ্ঞান ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি লৈ আহিছোঁ আপোনালোকলৈ পৰিৱেশৰ কিছুমান কুৱেশ্যন এনচাৰ। তো বন্ধুসকল, যদি নতুন ভিজিট কৰিছে চেনেলটো, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আগলৈ এনেধৰণৰ ভিডিঅ'ৰ আপডেটসমূহ পাই থাকে। তো বন্ধুসকল, আহক আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি ভিডিঅ'টি প্ৰথম প্ৰশ্নটো আছে, বায়ু, পানী আৰু মাটিক লৈ গঢ়ি উঠা বাতাৱৰণক কি বোলা হয়, যিটো আপোনালোকে সকলোৱে জানে পৰিৱেশ বুলি কোৱা হয়। তাৰপিছত আহিলে পৰিৱেশৰ প্ৰধান উপাদানটো কি, সেইটো হৈছে আপোনালোকৰ বায়ু। তাৰপাছতো আহিলে অজন স্তৰত কুপ্ৰভাৱ পেলোৱা এবিধ প্ৰদূষকৰ নাম লিখা। তো এবিধ প্ৰদূষকৰ নাম লিখিব দিছে আৰু সেইটো হৈছে ক্লৰ' ফ্লৰ' কাৰ্বন, যিটো নেকি চমুকৈ CFC ফৰ্মুলাত লিখা হয়। তাৰপিছতো আহিলে বায়ুমণ্ডলৰ কোনটো স্তৰত উষ্ণতা আটাইতকৈ বেছি, বায়ুমণ্ডলৰ কোনটো স্তৰত আটাইতকৈ উষ্ণতা বেছি, সেইটো হৈছে থাৰ্মোস্ফিয়াৰ বা তাপমণ্ডল। তাৰপিছতো আহিলে বায়ুৰ কোনবিধ উপাদানে প্ৰাণীৰ কলা গঠনত অংশ লয়, তো ইয়াৰ এনচাৰটো হ'ব নাইট্ৰজেন। নাইট্ৰজেনে প্ৰাণীৰ কলা গঠনত অংশ লয়। তাৰপাছতো আহিলে উদ্ভিদৰ খাদ্য প্ৰস্তুতকৰণৰ প্ৰণালীটো কি বোলে, এইটো সকলোৱে জানে শালুক সংশ্লেষণ বোলে। তাৰপিছতো আহিলে শালুক সংশ্লেষণৰ সময়ত সংঘটিত হোৱা ৰাসায়নিক বিক্ৰিয়াটো উল্লেখ কৰা। তো শালুক সংশ্লেষণ যেতিয়া সংঘটিত হয় তেতিয়া ৰাসায়নিক বিক্ৰিয়াটো কেনেধৰণৰ হয়, তো আপোনালোকে চাব কাৰ্বন ডাইঅক্সাইড প্লাছ পানী, তাৰপিছত সূৰ্য পোহৰ, হৰিতকণা, শ্বেতসাৰ প্লাছ অক্সিজেন। তো এইটো আপোনালোকে মনত থৈ দিব, এইটো ৰাসায়নিক বিক্ৰিয়াটো। তাৰপাছতো আহিলে পানীৰ মূল উৎস কি, তো ইয়াৰ এনচাৰটো হ'ব সাগৰ আৰু মহাসাগৰ হৈছে পানীৰ মূল উৎস। তাৰপিছতো আহিলে পুৰণি সভ্যতাবোৰ ক'ত গঢ়ি উঠিছিল, সাধাৰণতে পুৰণি যিবিলাক সভ্যতা গঢ়ি উঠিছিল সেইবিলাক ক'ত গঢ়ি উঠিছিল, সেইবিলাক গঢ়ি উঠিছিল নৈ পাৰত, তো এইটো আপোনালোকৰ নৈ পাৰত হ'ব। তাৰপাছতো আহিলে মানৱ জাতি ক'ৰ পৰা সৃষ্টি হোৱা বুলি অনুমান কৰা হয়, তো মানৱ জাতি ক'ৰ পৰা সৃষ্টি হোৱা বুলি অনুমান কৰা হয়, বান্দৰ জাতীয় বা বন মানুহৰ পৰা সৃষ্টি হোৱা বুলি অনুমান কৰা হয়। তাৰপিছতো আহিলে পৰিৱেশৰ অজৈৱিক উপাদানসমূহ কি কি, পৰিৱেশৰ অজৈৱিক উপাদানসমূহ হৈছে বায়ু, পানী আৰু মাটি। তাৰপাছতো আহিলে পৰিৱেশ সম্বন্ধে বিশদভাৱে অধ্যয়ন কৰা বিষয়টো কি বোলা হয়, তো পৰিৱেশৰ সম্পৰ্কে যিটো নেকি বিশদভাৱে অধ্যয়ন কৰা হয় সেই অধ্যয়ন কৰা বিষয়টো কি বুলি কোৱা হয়, পৰিস্থিতি বিজ্ঞান বুলি কোৱা হয়। তাৰপাছতো আহিলে ইক'লজি শব্দটোৰ অৰ্থ কি, ইক'লজি শব্দটোৰ অৰ্থ হৈছে জীৱৰ ঘৰ বা বাসস্থান। তাৰপিছতো আহিলে পৃথিৱীৰ জীৱমণ্ডল কি কি ভাগত ভাগ কৰা হৈছে, মানে কি কি ভাগত বিভক্ত, তো আপোনালোকৰ এইটো এনচাৰ হ'ব উদ্ভিদ আৰু প্ৰাণী, পৃথিৱীৰ জীৱমণ্ডল উদ্ভিদ আৰু প্ৰাণী এই দুভাগতে বিভক্ত আছে। তাৰপিছতো আহিলে জীৱৰ বাসস্থানৰ ভিন্নতাৰ কাৰণ কি, জীৱৰ বাসস্থানৰ ভিন্নতাৰ কাৰণ হৈছে পৰিৱেশৰ ভিন্নতাৰ কাৰণে জীৱৰ বাসস্থানৰ ভিন্নতা আছে। তাৰপিছতো আহিলে পৰিস্থিতি বিজ্ঞানৰ মূল উদ্দেশ্য কি, পৰিস্থিতি বিজ্ঞানৰ মূল উদ্দেশ্য হৈছে পৰিস্থিতি সাপেক্ষে জীৱন ধাৰণ প্ৰণালী, প্ৰকৃতি, বংশবৃদ্ধি, বাসস্থান আদিৰ অধ্যয়ন কৰা, এই উদ্দেশ্যটোৱে হৈছে পৰিস্থিতি বিজ্ঞানৰ মূল উদ্দেশ্য। তাৰপিছতো আহিলে একে পৰিৱেশত একেলগে জীৱন ধাৰণ কৰা জীৱ সমষ্টিক কি বুলি কোৱা হয়, একে এটা পৰিৱেশতে একেলগতে জীৱন ধাৰণ জীৱ সমষ্টিক কি বুলি কোৱা হয়, এটা সম্প্ৰদায় বুলি কোৱা হয়। তাৰপিছতো আহিলে পৰিস্থিতিতন্ত্ৰ নামটো কোনে দিয়ে, পৰিস্থিতিতন্ত্ৰ নামটো কোনে দিছিল, ছাৰ এজি টেনছলি নামৰ পৰিৱেশ বিজ্ঞানীজনে দিছিল পৰিস্থিতিতন্ত্ৰ নামটো। তাৰপিছত আহিলে সেউজীয়া উদ্ভিদক প্ৰাথমিক বোলাৰ কাৰণ কি, সেউজীয়া উদ্ভিদক প্ৰাথমিক বোলাৰ কাৰণ কি, উদ্ভিদে খাদ্য উৎপাদন কৰে, মানে ই নিজে খাদ্য প্ৰস্তুত কৰি লয় নিজৰ। তাৰপিছতো আহিলে উদ্ভিদে খাদ্য প্ৰস্তুত কৰা প্ৰণালীটো কি বুলি কোৱা হয়, উদ্ভিদে খাদ্য প্ৰস্তুত কৰা প্ৰণালীটো কি বুলি কোৱা হয়, আমি আগতে পাইছিলোঁ শালুক সংশ্লেষণ বুলি কোৱা হয়। তাৰপিছতো আহিলে জীৱৰ পৰিপুষ্টিৰ সময়ত কিমান শক্তি, শ্বাস প্ৰশ্বাস আৰু দেহৰ উত্তাপত খৰচ হয়, তো ইয়াৰ এনচাৰটো হ'ব 90%, তো 90% জীৱৰ পৰিপুষ্টিৰ সময়ত শক্তি, শ্বাস প্ৰশ্বাস আৰু দেহৰ উত্তাপত খৰচ হয়। তাৰপিছতো আহিলে আপোনালোকৰ দুবিধ বিয়োজকৰ নাম লিখা, তো দুবিধ বিয়োজকৰ নাম হ'ল বেক্টেৰিয়া আৰু ভেঁকুৰ। তাৰপিছতো আহিল কোনবোৰ জীৱই মৃতদেহৰ পৰা লাগতিয়াল দ্ৰব্য উৎপাদন কৰি মাটিত মিহলাই দিয়ে, তো সেইবিলাক হৈছে বিয়োজক, তো বিয়োজক জীৱয়ে মৃতদেহৰ পৰা লাগতিয়াল দ্ৰব্যবিলাক উৎপাদন কৰি মাটিত মিহলাই দিয়ে। তো বন্ধুসকল, আজি ভিডিঅ'টি ইমানেই আছিল, যদি ভাল লাগিলে ভিডিঅ'টি নিশ্চয় লাইক কৰি দিব, লগতে বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব, তেওঁলোকে যাতে এনেধৰণৰ প্ৰশ্নসমূহৰ উত্তৰ জানি লয়। আৰু যদি এতিয়ালৈকে মোৰ চেনেললৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আগলৈ এনেধৰণৰ ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে লাভ কৰে আৰু মোৰ ভিডিঅ'বোৰ চাব পাৰে। ধন্যবাদ।